গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ আমৰ আচাৰ। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে আমৰ আচাৰ বনাইছোঁ। চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে, খাবলৈও কিন্তু বহুত সোৱাদ হৈছে। মই আম কেইটামান লৈছোঁ, গামলাটোতে পানী অকণমান দি পিনি ধুনীয়াকৈ ধুই মেলি কাটি লৈছোঁ। এয়া মোক কাটি মেলি হৈ গ'ল। এতিয়া মই হালধি দি পিনি একদিন মই ৰ'দত শুকুৱাই থৈ দিম। এনেদৰে আপোনালোকে কেতিয়াবা বনাই মেলি চাবচোন, বহুত ধুনীয়া হয়, বহুত দিনলৈকে থাকে। মই ইয়াত নিমখ নাই দিয়া, নিমখ পিছতকৈ দিম। এতিয়া মই ডলা এখনতে পলিথিন এখন দি মেলি ধুনীয়াকৈ মেলি দিছোঁ। এইখিনি ৰ'দত শুকুৱাই ল'মগৈ গৈ পিনি। এয়া মই এদিন ৰ'দত থোৱাৰ পাছত চাওকচোন ইমান ধুনীয়াকৈ শুকাই গ'ল। এতিয়া মই ইয়াতে নিমখ দি পিনি সানি ল'ম এইখিনি। এয়া সানি পিনি হৈ গ'ল। এতিয়া এইখিনি অকণমান দেৰি থৈ দিম। এতিয়া মই কাঁহী এখনতে মছলাখিনি উলিয়াই লৈছোঁ। মই লৈছোঁ গোটা ধনিয়া, বগা সৰিয়হ, ক'লা সৰিয়হ, মেথি গুটি, জিৰা গুটি, এচামুচ পাঁচফোৰণ আৰু শুকান জলকীয়া কেইটামান। মই এতিয়া গেছতে কেৰাহীখন পাতি মেলি কেৰাহীখন গৰম হোৱাত গোটেইখিনি মছলা ইয়াতে দি লৈছোঁ। অকণমান দেৰি ভাজি ল'ম। আৰু এয়া মোৰ ভজাটো হৈ গ'ল। এতিয়া মই এইখিনি কাঁহী এখনতে উলিয়াই ল'ম। মই এতিয়া মিক্সি বাতিটোত গোটেইখিনি মছলা দিয়াৰ পাছত মিক্সিতে পিচি আনিমগৈ এইখিনি। আকৌ এতিয়া কেৰাহীখন পাতি তেলখিনি গৰম হ'বলৈ দিছোঁ। তেলৰ কেঁচা গোন্ধটো যোৱালৈকে গৰম কৰিম তেলখিনি। মই লৈছোঁ সৰিয়হ তেল। এয়া তেলখিনি গৰম হৈ গ'ল। এতিয়া মই গামলা এটাতে তেলখিনি ঢালি লৈছোঁ। এতিয়া পিচি থোৱা মছলাখিনি তেলতে ঢালি দিম। লগতে ইয়াত আমখিনিও ঢালি দিছোঁ আৰু শুকান জলকীয়া কেইটামান ঢালি দিম। মই কিন্তু জ্বলা বেছি দিয়া নাই, কাৰণ ছোৱালীজনীয়ে খাব নোৱাৰিব। আপোনালোকে জলকীয়া দি দিব পাৰে যিমান জ্বলা খায়। এতিয়া মই ইয়াতে নেমু অকণমান চেপি দিছোঁ। আপোনালোকে যদি ভিনেগাৰ আছে ভিনেগাৰো দিব পাৰে। আপোনালোকে নেমু বা ভিনেগাৰ দিলে বহুত দিনলৈকে আমখিনি বেয়া হৈ নাথাকে। আৰু এই আমৰ ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।